বাৰবন্দ অকল এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট নেশ্যনেল হেল্থ মিছন আসাম আৰু ইয়াৰ সম্পূৰ্ণ ডিটেইলছত কম ভিডিঅ'বোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু কোনোবা নতুন আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক বাৰু এতিয়া আৰম্ভ কৰোঁ চাওক এইখন প্ৰায় 16 ডিচেম্বৰতে প্ৰকাশ পাইছে এই নটিফিকেশ্যনখন আৰু ইয়াত কেনেকুৱা টাইপৰ মানে বস্তুটো বুজাই আছোঁ যে টোটেল নাম্বাৰ অফ ছিটছ আছে 660টা ছিট আছে তাৰে সময়সীমা আছে 6 মাহ মানে 6 মাহ আপোনালোকে ফুল টাইম থিয়ৰি প্ৰেক্টিকেল ক্লাছ কৰিব লাগিব মানে এইটো এটা ট্ৰেইনিঙৰ নিচিনা আৰু আৰু ইয়াত আপোনালোকৰ ষ্টাইপেণ্ডো দিব তাৰে পিছতো বহুত বেনিফিট দিব গোটেইখিনি কৈ আছোঁ ভালদৰে শুনি ল'ব ইয়াত চাব ক'ত ক'ত তাৰমানে এই কোৰ্চটো কৰিব চেণ্টাৰবোৰ দি থৈ দিছে যে নলবাৰী আছে গোৱালপাৰা আছে বঙাইগাঁও আছে দৰং কাছাৰ কৰিমগঞ্জ তিনিচুকীয়া হস্পিটেল এনেকুৱাকৈ শিৱসাগৰ গোলাঘাট চিভিল হস্পিটেল লখিমপুৰ নগাঁও প্ৰায় 11খন চেণ্টাৰ দিয়া আছে ইয়াত 11টা চেণ্টাৰ আৰু প্ৰত্যেকখনতে প্ৰায় 60টাকৈ আছে ইটছ প্ৰগ্ৰেম ষ্টাডি চেণ্টাৰ 60টাকৈ আছে আৰু ইয়াৰ কাৰণে আপোনালোকৰ কি থাকিব লাগিব চাওক বি এছ চি নাৰ্ছিং বা পোষ্ট বেচিক বি এছ চি নাৰ্ছিং ৰেজিষ্টাৰ্ড নাৰ্ছ ৰেজিষ্টাৰ্ড মিড ৱাইফ ফ্ৰম এ ৰিকগনাইজড ইনষ্টিটিউট গতিকে বি এছ চি নাৰ্ছিং কৰা হ'ব লাগিব লগতে জি এন এম কোৰ্চ পাছ কৰা হ'ব লাগিব ইয়াৰ পিছতে বয়সটো 35 বছৰৰ তলত হ'ব লাগিব লগতে 5 বছৰ এছ চি এছ টিক ৰিলেক্সেশ্যন দিয়ে তেওঁলোকে 40 বছৰলৈ পাৰিব ইয়াৰ পিছত ইয়াত আপোনালোকৰ লোকেল যিটো লেংগুৱেজ সেইটো জানিব লাগিব আৰু ইয়াৰ লগতে যদি কাৰোবাৰ কাম কৰা এক্সপিৰিয়েঞ্চ আছে তেনেহ'লে বেছি ভাল হ'ব তেনে তেতিয়া বেছিকৈ বেনিফিট পাব ইয়াৰ পিছত চেলাৰী মানে আপোনালোকৰ যিহেতু আপোনালোকৰ 6 মাহ হ'ব মান্থলি 10,000কৈ দিব আৰু থকা মানে ফুডিং লজিং এই গোটেইবোৰ আপোনালোকক দি দিব থকা হোৱা ইয়াৰ পিছতে যদি এই যেতিয়া এইটো কমপ্লিট কৰিব তেতিয়া আপোনালোকক 25,000কৈ দিব আৰু ইয়াৰ পিছত এই ৱেবছাইটত গৈ কিনে আপোনালোকে এপ্লাই কৰিব লাগিব 27 ডিচেম্বৰ কিন্তু লাষ্ট ডেট হয় গতিকে এপ্লাই কৰি লওক 27 ডিচেম্বৰ লাষ্ট ডেট আজিতো 26 তাৰিখ হ'ল কালি লাষ্ট ডেট গতিকে মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ সকলোৱে এপ্লাই কৰি ল'ব ডাইৰেক্ট ক্লিক কৰি কিনে ইয়াত ডকুমেণ্ট কি কি লাগিব দি দিছে যে আপোনালোকৰ কোৱালিফিকেশ্যন চাৰ্টিফিকেট লাগিব কোৱালিফিকেশ্যন পাছ কৰা এজ প্ৰুফ চাৰ্টিফিকেট লাগিব বয়সৰ কাৰণে তাৰে পিছতে যদি আপোনালোকৰ ইয়াৰ লগতে আপোনালোকক লাগিব যিখন এমপ্লয়মেণ্ট এক্সচেঞ্জ সেইখন লাগিব গতিকে এইখিনি আপোনালোকে চাই ল'ব পাৰে বঢ়াই দিয়ে মানে যদি লাষ্ট ডেটটো সলনি কৰি দিয়ে তেতিয়া মই ভিডিঅ' বনাই দি দিম বাৰু এতিয়া 27 ডিচেম্বৰ লাষ্ট ডেট হয় সকলোৱে এপ্লাই কৰি ল'ব যিসকলৰ যি এইখিনি যিখিনি কোৱালিফিকেশ্যন দিছে সেইখিনি যদি আছে তেনেহ'লে কৰি ল'ব বাৰু আজিলৈ ইমানেই ধন্যবাদ থেংক ইউ